এফালে লকডাউনৰ ফলত অৰ্থনৈতিক সংকট, আনফালে পলুপালনৰ জৰিয়তে অৰ্থনৈতিক সবলীকৰণ। এৰী শিল্পৰ জৰিয়তে মৰিয়নীত এক বৃহৎ অৰ্থনৈতিক আলোড়ন। এৰী পলুপালন, পলু খাদ্য বৃক্ষৰোপণ, ব্ৰষ্ট বয়ন শিল্পই দিছে বৃহৎ ধনৰ স্বাৱলম্বীকৰণ। সবিশেষ চাওক আসাম ফ্লাশৰ এক বিশেষ প্ৰতিবেদনত। যি সময়ত অৰ্থনৈতিক অৱনমন হৈ ভাবুকি আনিছে মানুহৰ জীৱন জীৱিকাৰ ক্ষেত্ৰত, যি সময়ত বহুতৰে হেৰাইছে কৰ্মসংস্থাপনৰ পথ, সেই সময়তে মৰিয়নীত স্পষ্ট হৈছে উপাৰ্জনৰ এক সুস্থিৰ আৰু সবল পথ। এয়া যেন কেৱল নাৰী সবলীকৰণেই নহয়, কৃষি অৰ্থনীতিলৈও আহিছে এক নতুন বিপ্লৱ। ভাৰত চৰকাৰৰ বস্ত্ৰ মন্ত্ৰালয়ৰ উদ্যোগত কেন্দ্ৰীয় ৰেচম বৰ্ডৰ মুগা এৰী গৱেষণা তথা প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ মৰিয়নীৰ ৰেচম সমল কেন্দ্ৰৰ অন্তৰ্গত অঞ্চলৰ নাৰী সবলীকৰণ আৰু অৰ্থনৈতিক আলোড়নৰ ওপৰত যুগুত কৰা হৈছে আজি এই প্ৰতিবেদন। কেন্দ্ৰীয় ৰেচম বৰ্ডৰ উদ্যোগত এৰী মুগা গৱেষণা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ জৰিয়তে মৰিয়নী তিতাবৰৰ এক বৃহৎ এলেকাত প্ৰায় 5,000 মহিলাক দিয়া হৈছে আত্মসংস্থাপন। তিতাবৰৰ শিলিখা গ্ৰামৰ এগৰাকী পলুপালক মাতু কছাৰীয়ে কেমেৰাৰ আগত ক'লে কেনেকৈ কৰে পলুপালন। অসমীয়া লোকজীৱনৰ পৰম্পৰাগত এটি বৃত্তি হৈছে পলুপালন। এই পলুপালনৰ জৰিয়তে মৰিয়নী সমলয় কেন্দ্ৰৰ লগত জড়িত আমাৰ কৃষকসকলে কিদৰে পলুপালন কৰিছে, লগতে অৰ্থনৈতিক ক্ষেত্ৰত তেওঁলোকে সমাজৰ প্ৰগতিৰ দিশলৈ আগবাঢ়িছে, সেই সন্দৰ্ভত জানিম আমাৰ লগত থকা এগৰাকী কৃষক বাইদেউৰ পৰাই। বাইদেউ, পলুপালন কিদৰে কৰিছে, কেনেদৰে আপুনি অৰ্থনৈতিক ক্ষেত্ৰত সমাজলৈ আগবাঢ়ি যাব পাৰিছে? নমস্কাৰ, মোৰ নাম মাতু কছাৰী, মই তিতাবৰবাসী এগৰাকী মহিলা। এই পলুপালনৰ লগত জড়িত, এই পলুপালন কৰি আমি স্বাৱলম্বী হৈছোঁ, কাৰণ পলু যিহেতু এটা আমাৰ পৰম্পৰা। এই পৰম্পৰাৰে পলু পালন কৰি আমাৰ সূতা কাটি আমি মহিলাসকলে নিজক স্বাৱলম্বী কৰাৰ পথটো আমি বাছি উলিয়াই লৈছোঁ ইয়াতে। আৰু আমাৰ পৰিয়াল চলাবলৈও আমি সবল শক্তি হিচাপে এটা আমি নিৰ্বাচন কৰি লৈ পিনি ইয়াৰ পৰা সূতাটো কাটিছোঁ। কাটি পানি আমি কাপোৰ বৈছোঁ, কাপোৰ বৈ কাপোৰ বিক্ৰী কৰিছোঁ। তাৰ লগতে আমাৰ সমান্তৰালভাৱে ইয়াৰ পৰা যিটো আমাৰ পলু চকৰি ফুটাৰ পৰা কণী হৈ আকৌ পলু ফুটালৈকে সেইখিনি পালন কৰি আমাৰ খুব কম দিনৰ এমাহৰ ভিতৰতে আমাৰ লেটাটো আমি নিৰ্মাণ কৰি মানে প্ৰস্তুত কৰি উলিয়াব পৰা যায় বজাৰৰ কাৰণে। কাৰণ যিমানেই বজাৰত আমি উলিয়াইছোঁ সিমানেই আমাৰ বজাৰত আমি এভেইলেবল বস্তুটো মানে যোগান ধৰিব পৰা নাই লেটাৰটো। আৰু লেটাৰ বিক্ৰীৰ ক্ষেত্ৰত আমি খুব ধুনীয়া সুবিধা পাইছোঁ। আমি আজিকালি ছ'চিয়েল মিডিয়া যুগ, তাতে আমি ছ'চিয়েল মিডিয়াত মানে ফেচবুকতে হওক, ইউটিউবতে হওক, আমি হোৱাটছএপতে হওক চেণ্ড কৰি দিয়াৰ লগে লগে তেখেতলোকে আহি ঘৰ বিচাৰি লোকেশ্যন চাই কৰি হ'লেও তেখেতলোকে লেটাৰটো আমাৰ পৰা সংগ্ৰহ কৰে। আৰু খুব ধুনীয়া ইয়াৰ এটা চাহিদা আছে, ইয়াৰ মূল্যওটো বহুত ভাল মূল্য, কাৰণ প্ৰতি কিলোত মানে আমি 600 টকাকৈ বিক্ৰী কৰোঁ। আৰু কিছু কিছু সময়ত আমাৰ পৰা 700কৈও কাষ্টমাৰে লৈ যায়, দিবলৈ কোনো কুণ্ঠাবোধ নকৰে। ইয়াৰ আমি জনামতে এৰী পলুৰ পৰা অকল কাপোৰেই নহয়, ইয়াৰ যিটো প্ৰটিন আছে সেই প্ৰটিনটো অন্য ধৰণৰ মাছ মাংসই সেই প্ৰটিনটোক মানে নাপায়গৈ ঢুকি। কাৰণ সেইটো কাৰণে আমি পলু পালন কৰি আমাৰ এখন ঘৰ পঢ়া শুনাৰ পৰা ধৰি আমি চলা ফুৰিয়া যিখিনি আমাৰ খৰচ বহনৰ কাৰণে টকা প্ৰয়োজন হয় ইয়াৰ পৰাই আমি উৎপাদন কৰোঁ। যিহেতু আমি মহিলা ঘৰৰ ভিতৰত থাকি এনেধৰণে আমি এই পালন কৰি পিনি আগবাঢ়ি গৈছোঁ। আৰু ভৱিষ্যতে আমি এটা অনুৰোধ কৰিম যে আমাৰ যিসকল আমি ফাৰ্মাৰ আছোঁ ইয়াতে গ্ৰামাঞ্চলত ফাৰ্মাৰ আছোঁ, ফাৰ্মাৰবিলাকক আমাৰ যি পলুৰ আমাৰ বিভাগৰ কৰ্তৃপক্ষসকলে ইয়াত যাতে আমাক এটা এখন বজাৰ মানে ইয়াত যোগান ধৰি দিব পাৰে, সেই বজাৰখনৰ কাৰণে আগ্ৰহে আমি বাট চাই আছোঁ। আৰু তেখেতলোকৰ কাৰণে আমি এটা অনুৰোধ কৰিছোঁ যে আমাক এখন বজাৰ দিয়ক। অসমীয়া সমাজত পলুপালন সঁচাকৈ দেখি ভাল লগা এটি বিষয়। অতীজৰে পৰা এই অঞ্চলৰ লোকে এৰা নাই এই কৰ্ম। নাৰীসকলক পলুপালনেৰে সবলীকৰণ কৰাত গুৰুত্বপূৰ্ণ ভূমিকা লোৱা আঁৰৰ ব্যক্তিজনেই হৈছে যোৰহাট জিলাৰ মৰিয়নী অঞ্চলৰ ইতিমধ্যে পৰিচিত কৰ্মোদ্যমী, কঠোৰ পৰিশ্ৰমী, এটি ডাঙৰ সপোনেৰে এটা বৃহৎ অঞ্চললৈ পৰিৱৰ্তন অনা উদিত সুৰুজ দিগন্ত গগৈ। লাহদৈগড় কেন্দ্ৰীয় ৰেচম বৰ্ডৰ অন্তৰ্গত মৰিয়নীৰ ৰেচম সমল কেন্দ্ৰৰ তেখেত প্ৰশিক্ষক।
কেৱল প্ৰশিক্ষণ দিয়াতেই নিজৰ দায়িত্ব আৰু কৰ্তব্য সমাপ্ত নকৰি গাঁৱে ভূঁয়ে মহিলাসকলক ৰেচমত প্ৰধান কাৰ্যকৰ্তা হিচাপে থিয় কৰাবলৈ তেওঁ যথেষ্ট কষ্ট কৰিছে। চেষ্টা অব্যাহত আছে অৰ্থনৈতিক বিকাশত। নমস্কাৰ, মই ৰিয়া আৰু আপোনালোকলৈ লৈ আহিছোঁ বিশেষ আৰু ব্যতিক্ৰমী এটি প্ৰতিবেদন। আজি আমি উপস্থিত আছোঁ যোৰহাট জিলাৰ মৰিয়নি অঞ্চলত। যোৰহাটৰ লাজৈগড় কেন্দ্ৰীয় ৰেচম বৰ্ডৰ অধীনত মৰিয়নি ৰেচম সমলয় কেন্দ্ৰৰ পৰা এতিয়া অৰ্থনৈতিক এক বৃহৎ আলোড়ন সৃষ্টি কৰিছে। এই ক্ষেত্ৰত এই সমূহে অঞ্চলটোক অৰ্থনৈতিক দিশলৈ আগবঢ়াই নিয়া বিশেষ ব্যক্তিজনৰ লগত আমি কথা পাতিম। মই চিনাকি কৰি দিছোঁ দিগন্ত গগৈ ডাঙৰীয়াক, যিজনে এতিয়া মৰিয়নি অঞ্চলত নাৰী সবলীকৰণৰ লগতে এক অঞ্চলটোক অৰ্থনৈতিকভাৱে পশুপালনৰ জৰিয়তে স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত অহোপুৰুষাৰ্থ কৰিছে বৰ্তমান। আমি পোনপ্ৰথমে দাদাক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আপোনাৰ পৰা আমি জানিবলৈ বিচাৰিম কিদৰে কেনেদৰে আপুনি এই আলোড়ন পশুপালনৰ জৰিয়তে সৃষ্টি কৰিছে এই অঞ্চলত। নমস্কাৰ, প্ৰথমতে সমূহ আসাম ফ্লাছৰ কৰ্মকৰ্তালৈ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। প্ৰথম কথা হ'ল, মই সমগ্ৰ অসমতে যিটো নাৰী সবলীকৰণৰ কথাটো আছে, নাৰী সবলীকৰণৰ ক্ষেত্ৰত মানে 100জনীৰ ভিতৰত 80জনী হাউচৱাইফ আৰু বাকীখিনিয়ে কৰ্মৰ লগত জড়িত থাকে। এই সমল কেন্দ্ৰটো প্ৰথম অৱস্থাত ইয়াতে নাছিলে। 2015 পৰা মই নাৰী সবলীকৰণৰ ক্ষেত্ৰত জড়িত হৈ মহিলাখিনিক কেনেকৈ স্বাৱলম্বী কৰিব পাৰি, কেনেকৈ পশুপালন কৰি তেখেতে স্বাৱলম্বী হ'ব পাৰে তাৰ ওপৰতে ভিত্তি ৰাখি পেলাই কামবিলাক কৰি গৈছিলোঁ। ইয়াতে যথেষ্টখিনি মানে সঁহাৰি পাইছিলোঁ পোৱাৰ কাৰণে এই কেন্দ্ৰীয় ৰেচম বৰ্ডে ইয়াত ৰেচম সমল কেন্দ্ৰ নামে এটা 2016-17 বৰ্ষত এটা ইয়াত কেন্দ্ৰীয় ৰেচম বৰ্ডৰ সমল কেন্দ্ৰ নামে এটা প্ৰতিষ্ঠান এটাত ইয়াতে বনাই দিছিলে, যিটো প্ৰতিষ্ঠান নৰ্থ ইষ্টত নটাৰ ভিতৰত যোৰহাট ডিষ্ট্ৰিক্টৰ মৰিয়নিত সেইটো বনাই দিবলৈ ৰেচম বৰ্ডে ঠিক ঠাক কৰিছিলে। মৰিয়নি ৰেচম সমল কেন্দ্ৰত বৰ্তমান এৰী শিল্প কৰা হৈছে, অৱশ্যে পাট শিল্পও কৰে সমান্তৰালভাৱে। পশু পালনৰ বাবে এখন সুপৰিকল্পিত খাদ্য বৃক্ষ বাগান নিতান্তই প্ৰয়োজন। ব্যৱসায়িক ভিত্তিত অতি কমেও 6টাকৈ এৰী পলু খেতি কৰিব পাৰি। ঘৰৰ চৌহদত এৰা খেতি কৰি তাৰ পৰাই পলু খাদ্য পাব পাৰি। এৰাপাত উৎকৃষ্ট খাদ্য যদিও বহুবৰ্ষী বৰপাত, বৰকেচেৰু আৰু কেচেৰু গছবোৰ এৰী পালকৰ বাবে অধিক লাভজনক। আজিৰ তাৰিখত শুৱালকুছি নামটো যিহেতু জনাজাত, শিপি তাতে বিভিন্ন ধৰণৰ চিল্কৰ লগত যোনবোৰ জড়িত তাতেই কৰা হয়। কিন্তু ইয়াতে সেইটো পৰিকল্পনাই গোটেই কামখিনি কৰা হৈছিলে, যিহেতু আমাৰ ইয়াতে মৰিয়নি অঞ্চলত যথেষ্ট শিপিনী আছে আৰু ইয়াতে উৎপাদনো হয়। পলুৰ পৰা যিখিনি খোলা উৎপাদন হয়, খোলাৰ পৰা এতিয়া আজিৰ তাৰিখত শিপিনীয়ে পশুপালকে পৰা শিপিনীলৈকে ইয়াত মানে হৈ পৰিছে। এতিয়ালৈকে বৰ্তমান এই ৰেচম কেন্দ্ৰটোৰ লগত জড়িত প্ৰায় 4000 মহিলা ইয়াতে জড়িত হৈ আছে আৰু এইখিনি সবলীকৰণৰ ক্ষেত্ৰত আগবঢ়াই লৈ যোৱা হৈছে। পলুকণি হ'ল ৰেচম উদ্যোগৰ মেৰুদণ্ড। সুস্থ পলুকণীৰ ওপৰত নিৰ্ভৰ কৰে সমগ্ৰ ৰেচম শিল্পৰ বিকাশ। এৰী পলুৰ খেতি অসমৰ ব্ৰহ্মপুত্ৰ উপত্যকাতে বেছিকৈ কৰা হয়। ই স্বভাৱগতভাৱে বহুপ্ৰজী, অৰ্থাৎ বছৰত 4-5 বাৰ পৰ্যন্ত প্ৰজনন কৰিব পাৰে। বৰ্তমান প্ৰায় 60% মহিলাই খাদ্য বৃক্ষ আপডাল, পাত সংগ্ৰহ কৰা, এৰী পলু পালন কৰা, ৰিলিং, স্পিনিং, বয়ন আদি কৰে। এৰী পালন একেবাৰে সহজ পদ্ধতি, এগৰাকী মহিলাই ঘৰতে কৰিব পাৰে। পলু পোহা ঘৰবোৰ ঠাণ্ডা আৰু শুকান হ'ব লাগে আৰু বতাহ চলাচল কৰিব পৰা স্বাস্থ্যসন্মত হ'ব লাগে। অসমীয়া জনজাতীয় খাদ্য হিচাপে
পলুৰ লেটাৰ চাহিদা যথেষ্ট বজাৰত বেছি। কাৰণ এনেকুৱা হয় আমাৰ কৃষকসকলৰ ঘৰত হয়তো লেটা উলিয়াই শেষেই নহয়, গ্ৰাহক আহি ইতিমধ্যে সকলোখিনি থিৰাং কৰা হয় লেটা কেন্দ্ৰৰ বজাৰলৈ যাব। গতিকে বাইদেউ এই ক্ষেত্ৰত আপুনি কি ক'ব, আপুনি কিমান লাভম্বিত হৈছে লেটাৰ জৰিয়তে? এই ক্ষেত্ৰত ক'বলৈ গ'লে লেটাৰ আমি যিটো পলু পোহা পালনসকলৰ বাবে আমাৰ খুবেই মানে এটা ভাল খবৰ। কাৰণ আমি পালন কৰি পলুটো প্ৰস্তুত কৰি আমি উলিয়াবলৈ মানে নাপাওঁ, সময় নাপাওঁ। কিন্তু তেখেতলোকে যিসকলে আমাৰ লেটাৰ খায়, আমাৰ যিখিনি অসমীয়া পৰম্পৰা হিচাপে আমাৰ ট্ৰাইবেল, আমি যিহেতু আমি নিজেও ট্ৰাইবেল মানুহ, ট্ৰাইবেল মানুহে আমি যিহেতু পলু আমি খোৱাটো, লেটা খোৱাটো আমি বিচাৰিয়ে ফুৰোঁ। আমলৈয়ে হওক, লেটাই হওক, মুগাই হওক, এৰিয়ে হওক, আমাৰ পাতেই হওক, সকলোৱে আমাৰ কাৰণে লেটাটো প্ৰিয় বস্তু। গতিকে আমাৰ লেটা প্ৰস্তুত হোৱাৰ লগে লগে আমি যেতিয়া খবৰ পায়, তেখেতলোকে খবৰ কৰি থাকে যে লেটা কেতিয়া হ'ব, কি কথা, সেই সন্দৰ্ভত লেটাটো আজি লেটাটোৰ চাহিদাটো মানে ইমানেই বেছি জনপ্ৰিয় হৈ পৰিছে, অসমৰ ভিতৰত জনপ্ৰিয় হৈ পৰিছে লেটা বস্তুটো। মানে তেখেতলোকে প্ৰতিটো মুহূৰ্ততে খবৰ কৰি থাকে কেতিয়া হ'ব, কি হ'ব, কি নাই। সেইকাৰণে তেখেতলোকৰ কাৰণে যিসকলে লেটাৰ খায় তেখেতলোকৰ কাৰণে আমি উৎসাহ পাইছোঁ, আৰু তেখেতলোকৰ কাৰণে আমি অনুপ্ৰেৰণা পাইছোঁ যে পলুটো আমি পালন কৰিবৰ কাৰণে। সেইটো বিক্ৰীৰ ভাল কাৰণেই আমি কিছু কিছু ক্ষেত্ৰত আমি থমকি নৰওঁ, কাৰণ আগবাঢ়ি যাওঁ। আমি সেই লেটাৰটো খুব সুন্দৰভাৱে আমি এৰীপাত আনি বিচাৰি বাৰীৰ পৰা ছিঙি আনি এৰীপাত খুৱাই, যিহেতু যিটো পলু আমি এৰাপাত খুৱাওঁ, সেই এৰাপাত খোৱা লেটাৰটো আমাৰ বেছি খাবলৈ মানে সোৱাদজনক হয়। আৰু সমান্তৰালভাৱে তেখেতলোকে পলুৱে, এৰি পলুৱে গছৰ কেচেৰু পাত খায়, গমাৰি পাত খায়, বৰ পাত খায়, সেই তেনেধৰণে পাত খোৱা পলুবিলাকে এৰা পাত খোৱা পলুকেইটাৰ লগত তেখেতলোকে মানে মিল নাই। কাৰণ গছৰ কেচেৰু পাত খোৱা পলু অলপ বাঁহটো কঠুৱা হয় আৰু পলুটো খাবলৈ ইমানো সোৱাদ নহয়। এৰাপাত খোৱা পলুটো সোৱাদ বেছি আছে, তাত প্ৰটিন বেছি আছে, সেইকাৰণে আমাৰ কাষ্টমাৰটো বেছি। আৰু তেখেতলোকে কাষ্টমাৰে সদায় এৰাপাত খোৱা পলু বিচাৰে আৰু পালনসকলৰ কাৰণে খুবেই ভাল। আমি এৰাপাত খোৱা পলু, এৰাপাত খুৱাই আমি পলু পুহি পানি ৰাইজৰ মাজলৈ বা কাষ্টমাৰ মাজলৈ যোগান ধৰিবলৈ আমি ভাল পাওঁ। প্ৰিয় দৰ্শক, আপোনালোকে চাগে দেখিবলৈ পালে, ক'বলৈ গ'লে সাধাৰণভাৱে পলুপালন, কিন্তু এই পলুপালনৰ জৰিয়তে ইমানকেইটা দিশ জড়িত হৈ আছে, ইতিবাচক দিশ, যিয়ে নেকি সমাজৰ গ্ৰাম্য অৰ্থনীতিলৈ এক নতুন জোৱাৰ আনিব আৰু এনেকুৱা কৃষকসকলৰ মুখলৈ আশাৰ সঞ্চাৰ কঢ়িয়াই আনিব, যাৰ জৰিয়তে তেওঁলোকে পলুপালন কৰি তেওঁলোক স্বাৱলম্বী হোৱাৰ লগতে সমাজখনৰ গ্ৰাম্য অৰ্থনীতিলৈ এক অৰ্থনৈতিক ক্ষেত্ৰত সবলীকৰণ সহায় কৰিব। এৰিকণীৰ পৰা এৰি কাপোৰখনলৈকে এটা ডাঙৰ এৰি চক্ৰ আছে, ইটোৰ লগত সিটো সম্পৃক্ত হৈ। এই সূতাবোৰ পলু ফুলাৰ পৰা হাতেৰে বা মেচিনেৰে উলিওৱা হয়। অন্যহাতে এৰি পলুৰ লেটা খাদ্যৰ ৰূপত বহুলভাৱে সমাদৃত। অসমৰ আহোম মিচিঙকে ধৰি কেইবাটাও সম্প্ৰদায়ৰ প্ৰিয় খাদ্য লেটা কেঁচাই বা সিজাই বা তেলত ভাজি পৰিৱেশন কৰা হয়। লেটা বিক্ৰী অতি উপাৰ্জনক্ষম ব্যৱসায়। লেটাৰ চাহিদা ইমানেই বেছি যে ঘৰৰ পৰাই উপযুক্ত দামত ক্ৰয় কৰে প্ৰচুৰ প্ৰটিনযুক্ত এই পলুবোৰ। ই এক সুষম আহাৰ হিচাপে পৰিগণিত। এৰি সূতা কপাহী, হিতাপ নিয়ন্ত্ৰক আৰু অহিংস সূতা। অহিংস বুলি এইকাৰণে কোৱা হয় যে ইয়াত পলু মাৰি সূতা কটা নহয়। বৰ্তমান বিভিন্ন সূতাৰ লগত ইয়াক মিহলাই কাপোৰ বনোৱা হয়। খাটি এৰি কাপোৰবোৰ বৰ মৰহীন আৰু পিন্ধিবলৈও আৰামদায়ক। প্ৰিয় দৰ্শক, পলুপালনৰ জৰিয়তে মৰিয়নি এটা বৃহৎ অঞ্চলৰ বহুকেইহাজাৰ নাৰী কিদৰে স্বাৱলম্বী হৈছে আমি সেই সন্দৰ্ভত আজি এক প্ৰতিবেদন প্ৰস্তুত কৰিলোঁ, লগতে আপোনালোকক দেখুৱাবলৈ যত্ন কৰিলোঁ পলুপালন কিদৰে কৰিব পাৰি আৰু ইয়াৰ জৰিয়তে কিদৰে আপুনি লাভান্বিত হ'ব পাৰে পলুপালন কৰি। আমি অনুষ্ঠানৰ শেষৰ ফালে আহিছোঁ, দিগন্ত গগৈ ডাঙৰীয়াৰ কাষলৈ আহিছোঁ। আমি আপোনাৰ কাৰ্যকাৰ্যক যথেষ্ট প্ৰশংসা আমি অনুভৱ কৰিছোঁ আৰু লগতে আপোনাৰ পৰা আমি বহুত আশাবাদী অনাগত সময়ছোৱাত এই অঞ্চল পলুপালনৰ জৰিয়তে আগবাঢ়ি যাব আৰু লগতে অসমৰ ৰেচম শিল্পলৈ নতুন এক সুবাৰ্তা কঢ়িয়াই আনিব। আৰু শেষত কি ক'ব আৰু ইয়াত আপোনাৰ পৰিকল্পনা কি আছে অনাগত সময়ত? অনাগত সময়ত পৰিকল্পনা বুলিবলৈ বহুতখিনিয়ে আছে। যিটো প্ৰথম অৱস্থাৰ পৰা পলুৰ লগত জড়িত হৈ পেলাই এতিয়া ধৰক ইয়াতে পাত ব্যৱসায় ভিত্তিত কৰা নাছিলে, এতিয়া ব্যৱসায় ভিত্তিত কৰিবলৈ আৰম্ভ কৰা হৈছে। আৰু সেই ব্যৱসায় ভিত্তি আৰম্ভ কৰিবলৈ প্ৰথম হ'ল তাহাঁতৰ খাদ্য
খাদ্য যোনটো প্ৰয়োজন হয় সেই খাদ্যৰ অনুপাতে আমি এতিয়া গছ ৰোৱাৰ ব্যৱস্থা কৰিছোঁ প্ৰতিটো অঞ্চলে অঞ্চলে বিভিন্ন ধৰণৰ ইয়াৰ যোনটো খাদ্য লাগে এৰাপাতকে আদি কৰি বৰপাত কেচেৰু বৰকেচেৰু মালবাৰী ক্ষেত্ৰতে ননি ননি গছ আৰু ঠিক তেনেকুৱা চোম গছৰ লগে আমি গোটেইবোৰ প্লেনটো কৰিছোঁ এৰি মুগা পাত আমি তিনিটাই কৰিব লৈছোঁ এই ৰেচম সমল কেন্দ্ৰৰ যোগেদি আৰু সেই সেই অনুপাতে আমি পলু পালনৰ পৰা সূতা কাটি তাঁত বোৱালৈকে গোটেই প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ কৰা হৈছে আৰু সেই সেই প্ৰক্ৰিয়াটো যাতে আৰু ডাঙৰকৈ কৰিব পাৰোঁ তাৰে মোৰ উদ্দেশ্য আৰু উদ্দেশ্য ডিটেইল সফল কৰিবলৈ চেষ্টা কৰি আছোঁ মানে নিশ্চয় সফল হ'ব লক্ষ্য যেতিয়া ইমান মহৎ আৰু সৎ তেতিয়া অসমে এটা সুন্দৰ এটা আপোনালোকৰ পৰা অনাগত সময়ছোৱাত অৰ্থনৈতিক ক্ষেত্ৰত আলোড়ন সৃষ্টি কৰিব পৰা পৰিৱেশ পাব আৰু ৰেচম শিল্পৰ জৰিয়তে কেৱল যোৰহাটতে নহয় অসমত মৰিয়নী সমল কেন্দ্ৰ জিলিকি পৰিব আমি তাক লৈ আশাবাদী প্ৰকৃতিৰ বুকুত সৃষ্টি হোৱা এই প্ৰাকৃতিক আহৰ সৌন্দৰ্যতা মৰ্ষীনতা আৰু গুণাগুণৰ লগত কৃত্ৰিম আহৰ তুলনা হ'বই নোৱাৰে বৈজ্ঞানিকভাৱেও বহুতো ৰোগ প্ৰতিৰোধ কৰে এই সূতাই মুঠতে গ্ৰাম্য অৰ্থনীতিত ৰেচম শিল্পৰ ভূমিকা কিমান ইয়াৰ এক জ্বলন্ত নিদৰ্শন দাঙি ধৰা হ'ল মৰিয়নী ৰেচম সমল কেন্দ্ৰৰ অন্তৰ্গত অঞ্চলসমূহৰ জৰিয়তে এক গতানুগতিক ধাৰা সৃষ্টি কৰা আমি সকলোৱে প্ৰশিক্ষক দিগন্ত গগৈ প্ৰশংসা আৰু শলাগ ললোঁ প্ৰতিবেদনটি প্ৰস্তুত কৰোঁতে বিষয়বস্তু আমাক দৃষ্টিগোচৰ কৰোৱা লাহযুগৰ ৰেচম বৰ্ডৰ অৱসৰপ্ৰাপ্ত বিশিষ্ট বিজ্ঞানী মৃদুল কুমাৰ শৰ্মালৈ অশেষ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ বিশেষকৈ অসমীয়া পলুপালক তথা শিপিনীয়ে ৰেচম শিল্পক বিশ্ব দৰবাৰত জিলিকাই তোলক এয়াই আমাৰ কামনা আপুনি চাই আছে আসাম ফ্ল্যাশ ডিস্কভার ডিভাইন